গুড মৰ্ণিং। ইমান আজি বৰষুণ দিছে ৰাতিপুৱাই, আমাৰ ইয়াত একদম উঠিবলৈ মন যোৱা নাই। নাই কিন্তু উঠিব লাগিবই, টুকুক স্কুলত থৈ আহোঁ, তাৰপৰা যদি বৰষুণ যাক ৰখে এটা বস্তু দেখাম বুলি ভাবিছোঁ। মানে বস্তুটো মই বনাই আছিলোঁ, হৈ গ'ল কমপ্লিট, মই নাই বনোৱা, মানুহক মানে চব বনাইছিলে আৰু, গতিকে আপোনালোকক দেখাম বুলি ভাবিছোঁ। তাকে কাৰণে এতিয়া কিনো হ'ব একো গম পোৱা নাই, তথাপি আপোনালোকে ভিডিঅ'টো চাই থাককচোন, গম পাই গৈ থাকিব। এইজোপা এনেকৈ আপোনালোকক যে দেখাম বুলি কৈছিলোঁ বস্তুটো, মানে এইটোৱে, এইয়া এয়া দেখিছেনে, এইয়া এনেকৈ মানে এইটোৱে, বুজি পাইছে নাই মই বাৰু কি দেখালোঁ? যদি নাই পোৱা মই আকৌ প্ৰথম পৰা ষ্টাৰ্ট কৰিব লাগিব। এই দেখাই দিওঁ দিয়ক, নহ'লে আপোনালোকে বুজি নাপাব। আপোনালোকে বাৰু থাম্বনেইলটো চাই আহিছে নেকি? আহিছে যদি বাৰু ভালেই কথা, কিন্তু পিছত গালি চালি নিদিব দেই। মই কথাটো কওঁ, মই যিটো মানে সেইটো মানে মোৰ বিশেষ প্ৰব্লেম, মোৰ ইয়াৰ মেইন প্ৰব্লেমটো হৈছে নেট নেপালে মানে মই কি কৰিম, ইফালে যাওঁ সিফালে যাওঁ, সদায় মানুহটোৰ পৰা গালিও খাওঁ কেতিয়াবা মাজে মাজে, কাৰণ মোৰ ভিডিঅ' ইয়াৰ পৰা আপলোড দিব নোৱাৰোঁ, একদম গৈ 4 কিলোমিটাৰ আগত যাব লাগে। তাৰপিছত এদিন মানে মই এটা জেগাত মানে পাই গ'লোঁ দেই নেটটো ভালকৈ। মই ভাবিছোঁ এতিয়াৰ পৰা মানে সেইটো মই যেতিয়া কৰিলোঁ আপোনালোককো, সেইকাৰণে মই জনাই দিওঁ বুলি ভাবিছোঁ মই মানে কি কৰিলোঁ বলক। তেনেহ'লে একদম ৰ'বলৈ সময় নাই, একদম জলদি জলদি দেখাম দেই, কাৰণ মই এইটো মানে দুপৰীয়া কৰি আছোঁ ভিডিঅ'টো, ৰাতিপুৱাটো বৰষুণ দিছিলে সেইকাৰণে মই সিমানতে ৰাখি দিলোঁ। এতিয়া আহিছোঁ দুপৰীয়া মানে এইটো জেগালৈ আহিবলৈ মোক খুব গালি দিয়ে বলক। এতিয়া মই মেইন বস্তুটো দেখুৱাওঁ, এইবোৰ এতিয়া লেকচাৰমে একো লাভ নাই, একদম বলক ফটাফট ফটাফট। এতিয়া বুজি পালে মই কি দেখাব বিচাৰিছিলোঁ? নাই পোৱা, ৰ'ব ভালকৈ আপোনালোকক দেখাই দিলে আপোনালোকে গম পাই যাব। এতিয়া চাগে বুজি পালে ন, এইটো একচুৱেলি টি হাউচ হয়, টি হাউচ এটা বনাম বুলি ভাবি আছিলোঁ, বনোৱা হৈ গ'ল। আৰু নেটৰ কথা কৈছিলোঁ যে নেটৰ প্ৰব্লেম, এই নেটৰ প্ৰব্লেমৰ কাৰণে মানে অকণমান ওখ জেগাত নেট পায় বুলি কয়, সেইকাৰণে বিচাৰিবলৈ অকণমান সুবিধা হোৱাকৈ বনাই লৈছোঁ। আপোনালোকে আকৌ গালি চালি নিদিব দেই, মই থাম্বনেইলটো যি বুলি লিখিছিলোঁ যে নেট ক'ত পাব, আপোনালোকৰ যদি কাৰোবাৰ কাৰোবাৰ প্ৰব্লেম আছে তেন্তেহ'লে এনেকুৱা এখন বনাই ল'ব য'ত নেট পায়। তাত মানে গৰমত থাকিবলৈ ইমান ধুনীয়া, আৰু কি ধুনীয়া ধুনীয়া বতাহ দি থাকে নহয়, একদম এচিৰ দৰকাৰ নাই, একদম মস্তিকৈ, আৰু সেইকাৰণে একদম বনাই লৈছোঁ। আমাৰ ইয়াৰ পিছফালে আমাৰ বসন্তী বাইদেউ আছে, তেওঁ মাজে মাজে মানে বহুত গৰম উঠিলে তেওঁ আহি ইয়াত থাকেহি, স্পেচিয়েলি মই তাইৰ কাৰণে বনাইছোঁ একচুৱেলি। ইয়াৰ পৰা মানে ভিউটো যে ইমান ধুনীয়া লাগে নহয় ক'বলৈ বাকী নাই, অকণমান ওখ হয় গছটো, মানে গছজোপাৰ ওপৰত বনাইছোঁ, ইমান ধুনীয়া লাগিব চাৰিব দেই। এইটো চাইডে বাংলাটো আছে, আৰু এইফালে চাব দেই কি আছে, 1, 2, 3 এইখন গাৰ্ডেনখন, মানে মই এইটো হেজখিনি আছে, হেজৰ এইপাৰে বাউণ্ডেৰী পাৰটো দেখাই দিছোঁ, মানে একদম ইনষ্টা ৰীল মনৰ পচন্দমতে বনাই থাকিব পাৰি। মই ইনষ্টা চিনষ্টা বনাওঁ আকৌ দেই ৰাইজসকল, আপোনালোকে যদি চাব বিচাৰে ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে তাত গৈ মোক ফ'ল' কৰিব পাৰিব। আপোনালোকে ভিডিঅ'টো চাই বাৰু কেনেকুৱা পালে, যদি ভাল পালে লাইক এটা দিব, কমেণ্ট এটা কৰিব, আৰু এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া ভিডিঅ' চাই থাকিব কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে, তপ তক কে লিয়ে বাই বাই। অ' বসন্তী তয়ো বাই বাই এটা দি দে। এতিয়া বুজি পালে নাই বাৰু মই কি কৰিলোঁ? নাই পোৱা, ধন্যবাদ।